শহীদ কনকলতা বৰুৱাৰ জন্ম শতবাৰ্ষিকী। গহপুৰ হাইস্কুল খেলপথাৰত মুখ্যমন্ত্ৰীৰ অংশগ্ৰহণেৰে আৰম্ভপূৰ্ণ অনুষ্ঠান। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগে বিশ্বনাথ জিলা প্ৰশাসনৰ সহযোগত আয়োজন কৰে শহীদগৰাকীৰ জন্ম শতবাৰ্ষিকী অনুষ্ঠান। পুৱাই কনকলতা বৰুৱাৰ কুটিৰৰ পৰা উলিওৱা হয় বৰ্ণিল শোভাযাত্ৰা। তাৰ পাছতেই শহীদ কনকলতা বৰুৱাৰ প্ৰতিমূৰ্তিত অৰ্পণ কৰা হয় পুষ্পাঞ্জলি। মুখ্যমন্ত্ৰীগৰাকীয়ে শহীদ কনকলতা মুকুণ্ড কাকতিৰ প্ৰতিমূৰ্তিত পুষ্পাঞ্জলি অৰ্পণ কৰি পৰিদৰ্শন কৰে ঐতিহাসিক গহপুৰ থানা। মুখ্যমন্ত্ৰীক সংগ দিয়ে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। তাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে গহপুৰ হাইস্কুল খেলপথাৰত অনুষ্ঠিত হোৱা মূল সভাত অংশগ্ৰহণ কৰে। শহীদ কনকলতা বৰুৱাৰ পৰিয়ালক সভাত মুখ্যমন্ত্ৰীয়ে নিজ হাতে সম্বৰ্ধনা জ্ঞাপন কৰে। মূল সভাত মুখ্যমন্ত্ৰীয়ে দিলে কেইবাটাও প্ৰতিশ্ৰুতি। কলে কনকলতা বৰুৱাৰ বাসগৃহ চৰকাৰীভাৱে সংৰক্ষণ কৰা হ'ব। 30 কোটি টকা ব্যয়েৰে শহীদগৰাকীয়ে জন্মগ্ৰহণ কৰা বৰঙাবাৰী অঞ্চল উন্নত কৰি তোলা হ'ব। কনকলতা ৰাজ্যিক বিশ্ববিদ্যালয়ৰ বাবে 500 বিঘা মাটি চৰকাৰক দিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। একে সময়তে আত্মনিৰ্ভৰ ভাৰত, আত্মনিৰ্ভৰ অসম গঢ়িবলৈ সকলোকে আহ্বান জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। শহীদ কনকলতা বৰুৱাৰ জন্ম শতবাৰ্ষিকী। গহপুৰ হাইস্কুল খেলপথাৰত মুখ্যমন্ত্ৰীৰ অংশগ্ৰহণেৰে আৰম্ভপূৰ্ণ অনুষ্ঠান। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগে বিশ্বনাথ জিলা প্ৰশাসনৰ সহযোগত আয়োজন কৰে শহীদগৰাকীৰ জন্ম শতবাৰ্ষিকী অনুষ্ঠান। পুৱাই কনকলতা বৰুৱাৰ কুটিৰৰ পৰা উলিওৱা হয় বৰ্ণিল শোভাযাত্ৰা। তাৰ পাছতেই শহীদ কনকলতা বৰুৱাৰ প্ৰতিমূৰ্তিত অৰ্পণ কৰা হয় পুষ্পাঞ্জলি। মুখ্যমন্ত্ৰীগৰাকীয়ে শহীদ কনকলতা মুকুণ্ড কাকতিৰ প্ৰতিমূৰ্তিত পুষ্পাঞ্জলি অৰ্পণ কৰি পৰিদৰ্শন কৰে ঐতিহাসিক গহপুৰ থানা। মুখ্যমন্ত্ৰীক সংগ দিয়ে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। তাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে গহপুৰ হাইস্কুল খেলপথাৰত অনুষ্ঠিত হোৱা মূল সভাত অংশগ্ৰহণ কৰে। শহীদ কনকলতা বৰুৱাৰ পৰিয়ালক সভাত মুখ্যমন্ত্ৰীয়ে নিজ হাতে সম্বৰ্ধনা জ্ঞাপন কৰে। মূল সভাত মুখ্যমন্ত্ৰীয়ে দিলে কেইবাটাও প্ৰতিশ্ৰুতি। কলে কনকলতা বৰুৱাৰ বাসগৃহ চৰকাৰীভাৱে সংৰক্ষণ কৰা হ'ব। 30 কোটি টকা ব্যয়েৰে শহীদগৰাকীয়ে জন্মগ্ৰহণ কৰা বৰঙাবাৰী অঞ্চল উন্নত কৰি তোলা হ'ব। কনকলতা ৰাজ্যিক বিশ্ববিদ্যালয়ৰ বাবে 500 বিঘা মাটি চৰকাৰক দিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। একে সময়তে আত্মনিৰ্ভৰ ভাৰত, আত্মনিৰ্ভৰ অসম গঢ়িবলৈ সকলোকে আহ্বান জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। শহীদ কনকলতা বৰুৱাৰ জন্ম শতবাৰ্ষিকী। গহপুৰ হাইস্কুল খেলপথাৰত মুখ্যমন্ত্ৰীৰ অংশগ্ৰহণেৰে আৰম্ভপূৰ্ণ অনুষ্ঠান। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগে বিশ্বনাথ জিলা প্ৰশাসনৰ সহযোগত আয়োজন কৰে শহীদগৰাকীৰ জন্ম শতবাৰ্ষিকী অনুষ্ঠান। পুৱাই কনকলতা বৰুৱাৰ কুটিৰৰ পৰা উলিওৱা হয় বৰ্ণিল শোভাযাত্ৰা। তাৰ পাছতেই শহীদ কনকলতা বৰুৱাৰ প্ৰতিমূৰ্তিত অৰ্পণ কৰা হয় পুষ্পাঞ্জলি। মুখ্যমন্ত্ৰীগৰাকীয়ে শহীদ কনকলতা মুকুণ্ড কাকতিৰ প্ৰতিমূৰ্তিত পুষ্পাঞ্জলি অৰ্পণ কৰি পৰিদৰ্শন কৰে ঐতিহাসিক গহপুৰ থানা। মুখ্যমন্ত্ৰীক সংগ দিয়ে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। তাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে গহপুৰ হাইস্কুল খেলপথাৰত অনুষ্ঠিত হোৱা মূল সভাত অংশগ্ৰহণ কৰে। শহীদ কনকলতা বৰুৱাৰ পৰিয়ালক সভাত মুখ্যমন্ত্ৰীয়ে নিজ হাতে সম্বৰ্ধনা জ্ঞাপন কৰে। মূল সভাত মুখ্যমন্ত্ৰীয়ে দিলে কেইবাটাও প্ৰতিশ্ৰুতি। কলে কনকলতা বৰুৱাৰ বাসগৃহ চৰকাৰীভাৱে সংৰক্ষণ কৰা হ'ব। 30 কোটি টকা ব্যয়েৰে শহীদগৰাকীয়ে জন্মগ্ৰহণ কৰা বৰঙাবাৰী অঞ্চল উন্নত কৰি তোলা হ'ব। কনকলতা ৰাজ্যিক বিশ্ববিদ্যালয়ৰ বাবে 500 বিঘা মাটি চৰকাৰক দিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। একে সময়তে আত্মনিৰ্ভৰ ভাৰত, আত্মনিৰ্ভৰ অসম গঢ়িবলৈ সকলোকে আহ্বান জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।